টঙলা পৌৰসভাৰ বিৰুদ্ধে এইসকল মহিলা ওলাই আহিছে আৰু এইসকল মহিলা ওলাই অহাৰ কাৰণটো হ'ল এইখন হৈছে বৰজলা গাঁও আৰু এই বৰজলা গাঁওখনত ডাম্পিং গ্ৰাউণ্ডত পৰিণত কৰিছে আৰু টঙলা চহৰৰ যিমানবিলাক গেলা পচা আৱৰ্জনা আছে এই আৱৰ্জনাসমূহ ইয়াত পেলায় আৰু যাৰ ফলত এই অঞ্চলৰ লোকে তেওঁলোকে ইয়াতে ল'ৰা ছোৱালীৰ পৰা স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়া শুনা কৰিব নোৱাৰে গোন্ধত তেওঁলোকে থাকিব নোৱাৰে আৰু এইদৰে ডাম্পিং গ্ৰাউণ্ড বা জাবৰ জাবৰ অৱ আৱৰ্জনা পেলোৱা ঠাইত নিষ্কাশনৰ ব্যৱস্থা থাকিব লাগে কিন্তু নিষ্কাশনৰ কৰা নাই আৰু যাৰ ফলত এই অঞ্চলৰ এইসকল মহিলা বা এইসকলৰ পৰিয়াল তেওঁলোকে যিসকল তেওঁলোকৰ শিশু আছে তেওঁলোকৰ ভৱিষ্যত অন্ধকাৰৰ দিশে গতি কৰিছে আৰু এইদৰে আৱৰ্জনা পেলোৱা ঠাইত যি নিষ্কাশনৰ ব্যৱস্থা কৰিলে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই গতিকে বাইদেউ আপোনালোক কিয় ওলাই আহিব লগা হৈছে আজি আমাৰ একে পঢ়িব নোৱাৰা হৈছো কি পেলাইছে কি এনেকে কৈ থাকে আমাৰ মানে বহুত অশান্তি আৰু কাৰণে আপোনালোকে আপোনালোকৰ যে ইয়াতে বস্তু বিলাক যে পেলাই এইবিলাক নিষ্কাশন বা পুৰাৰ ব্যৱস্থা কৰে ইয়াতে আৰু নিষ্কান নকৰে পেলেনিয়া জাবৰ জোঁথৰগিলা চব এটঙলা বৃহত্তম অঞ্চলৰ জাবৰ জোঁথৰ আনি আমাৰ ইয়াত পেলাই আমাৰ বিছ মিটাৰ দূৰত আমাৰ জলবসতি মানুহ পাই আমাৰ চাৰিশ পাঁচশ মানুহ অন্তৰ্গত বসবাস কৰি আছোঁ ইয়াতে কি আমাৰ এই ওচৰতে নিছে বিছ মিটাৰ দূৰত এজনী মাইকী মানুহ ইয়াৰে গোন্ধপায়ে মৃত্যুমুখত পৰিছে এসপ্তাহ আজি এসপ্তাহ হৈ গ'ল সেয়েহে আমিও গৈছোঁ টাউন কমিটিত আমি মিটিং পাতিছোঁ এজন আহিছিলে অফিচাৰ আহি পেলাই কৈছে আমাক তোমালোকক সমাধান কৰি দিম আৰু তোমালোকে আহক এনেকুৱা আজিও কৈছে তেনেকুৱা এটা

গেটখনৰ সন্মুখতে যাব পেলাই থৈ গুচি যায় বিয়া বাৰু নাহে আমাৰ গৰু ছাগলীটো থাকিব নোৱাৰে মৰি গৈছে আৰু মানুহটোনো মানে একদম ভাত খাব নোৱাৰে মাখি পৰে আৰু মানে বাচ্ছা গিলাকৰ বেমাৰ হৈ গৈছে আৰু ডাঙৰৰ বেমাৰ হৈ গৈছে হাৰ্ট এটেক হৈ গৈছে আমাৰ ওৱান জিৰ' ৰেগুলাৰ মাতবা লাগে আমি বৰজলা বিষে আপোনালোকে মানা কৰিলে কালি পেলাই এটা কথা ক'ব লাগিব মোৰ কেমেৰা হাউচ দেখুৱাবলৈ নোযোৱা এইদৰে আচলতে এই প্ৰকাণ্ড ডাষ্টবিন আৰু ডাষ্টবিন যেতিয়া য'ত যিটো জেগাত আৱৰ্জনা গেলা পচা বস্তু পেলোৱা হয় তাত নিষ্কাশনৰ ব্যৱস্থা আচলতে চৰকাৰে কৰিব লাগে আৰু সেইটো কৰাৰ নিয়ম কিন্তু ইয়াত সেইকাৰণে নিষ্কাশনৰ কোনো ধৰণৰ ব্যৱস্থা তেওঁলোকে নকৰাৰ বাবে এইদৰে বছৰ বছৰ ধৰি ইয়াত আৱৰ্জনা পেলাইছে আৰু আৱৰ্জনা পেলোৱাৰ ফলত এইদৰে এই অঞ্চলৰ শিশুৰ পৰা আৰম্ভ কৰি বৃদ্ধ লক্ষ সকলো আচলতে ৰুগীয়া হ'ব লগা হৈছে তাৰপিছতো কিন্তু টংলা পৌৰ পৌৰসভাই হওক বা যি টংলা চাৰ্কল অফিচাৰে হওক তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই আৰু যাৰ ফলত এইসকল মহিলা ওলাই আহিছে ওলাই আহি এইদৰে শিশুসকলৰ ভৱিষ্যত সুনিশ্চিত কৰিবলৈ এইসকল মহিলা ওলাই আহি তেওঁলোকে তেওঁলোকে চৰকাৰক আহ্বান জনাইছে যাতে তেওঁলোকে এই যিটো আৱৰ্জনা পেলোৱা এইটো ড্ৰাম্পিং গ্ৰাউণ্ড এই ড্ৰাম্পিং গ্ৰাউণ্ডটো অতি শীঘ্ৰেই এই ঠাইত বন্ধ কৰে অন্য ঠাইলৈ স্থানান্তৰিত কৰে তাকেই তেওঁলোকে চৰকাৰক আহ্বান জনাইছে